কি খবর সকলোরে? নিশ্চয়কৈ সকলো ভালে আছে। আজি হ'ল এটা মোৰ ফ্ৰী দিন। ফ্ৰী দিন মানে আজিৰ দিনটোত মই কোনো কাম ৰখা নাই, কাৰণ বীৰ আৰু জিগিৰ স্কুল বন্ধ, আজি ঘৰত থাকিব। আৰু মই সদায় চেষ্টা কৰোঁ যে সিহঁতৰ যিদিনাখন বন্ধ থাকে মোৰো যাতে একো কাম নৰখাকৈ মই ঘৰত থাকিব পাৰোঁ সিহঁতৰ লগত। আটাইকেইটা একেলগে থাকিলে ভালো লাগে। পিজুচ অৱশ্যে নাই, তেওঁৰ কামৰ ব্যস্ততা আৰু তেনেকৈ মিলাবও নোৱাৰে। আৰু যিদিনাখন আমি একেলগে থাকোঁ, আমি ৰাতিপুৱা দুপৰীয়া আবেলি প্ৰতিটো সময়তে একেলগে খাওঁ আৰু কিবা এটা স্পেচিয়েল বনাওঁ। আজিও তেনেকৈ চেষ্টা কৰিছোঁ, কাৰণ সিহঁতৰ যিখন স্কুল, স্কুলখনত দুপৰীয়া খোৱাটো সিহঁতে স্কুলত খায়, সেইবাবে যেতিয়া যেতিয়া ঘৰত থাকে সেইখিনি সময়ত মই মোৰ পচন্দৰ আৰু লগতে সিহঁতৰ যিটো জৰুৰী সেই বস্তুকেইটা দিবলৈ চেষ্টা কৰোঁ। আহকচোন কি কি ৰান্ধিছোঁ দেখাম আজি। এইটো দেখি সবে চিনি পাইছে চাগে, পচলা। কৈছিলো যে আপোনালোকক যে ইহঁতক মই বন্ধৰ দিনত অকণমান নিজৰ হিচাপত কিবা এটা খোৱাবলৈ চেষ্টা কৰাৰ যিকেইটা বস্তু নাখায়, গতিকে আজি লৈছোঁ পচলা। প্ৰথম এইটোকে কাটি লওঁ। এই কল পচলাত ভিটামিন B6 আছে বুলি কয় আৰু আইৰণ আছে বুলি কয়, যাৰ তেজ কম আছে তেওঁলোকৰ কাৰণে ভাল। মায়ে নতুনকৈ এইটো কথা ক'লে, ইউৰিক এচিডৰ কাৰণে বোলে ভাল। মোৰ মাৰ ইউৰিক এচিড অকণমান ওলাইছে, গতিকে আৰু বহুত কিবা কিবি ঔষধি গুণ আছে, গতিকে এই সকলোবোৰ মিলাই আঁহ বহুত আছে ইয়াতে। কোষ্ঠকাঠিন্য যিসকলৰ হয় তেওঁলোকৰ ভাল হয়। মুঠতে ইমানবোৰ গুণ থকা বস্তু এটাতো আৰু এৰি দিব নোৱাৰি, গতিকে ভীমকলৰ গছ ঘৰতে লগাই লৈছোঁ গুৱাহাটীত। অমিতা, অমিতা দিলে আৰু এইটো আহি গ'ল অমিতা বাৰীৰ। মই অকণমান পকা অমিতা ল'ব খুজিছোঁ এইটো কাৰণে যাতে অকণ অকণ মিঠা হয়। মিঠা মই এনেও ভাল পাওঁ, গতিকে একদম পাচলিটো অমিতা লৈ লৈছোঁ। এইটো কিন্তু কেঁচাই খাব পাৰোঁ অমিতা, একদম এইকেইটা বাকলি গুচাওঁ। বা তাজা যে টান হৈ আছে গোটেইটো, দুপিচমান কেঁচাই খাই দিম নেকি। আৰু এতিয়া অমিতাৰ গুণাগুণৰ কথা কৈ নাথাকোঁ আৰু, নহ'লে চবেই ভাবিব বোলে ই জ্ঞান দিবলৈহে আহিছে। আঠাটোৰ কাৰণে মই অকণমান ডাঙৰ ডাঙৰকৈ বাকলিটো গুচাই দিছোঁ। আঠাটো হাতত লাগিলে বৰ দিগদাৰ লাগে, ইফালে পচলা কৰোঁতে আঙুলি কলা নপৰিলে হয় আৰু পায়। অমিতাটো কাটিলোঁ। আজি অমিতা, পচলা আৰু লোকেল মুৰ্গী মাংস। মাংসটো আহিলে নি মাংস দিছে খাই দিম। এয়া হৈ গ'ল আমাৰ মাংস। মোৰ আটাইতকৈ প্ৰিয় পিচটো হ'ল এইটো। আৰু এটা ভাল পাওঁ, আৰু এটা ক'ত আছে বা, ফুটবল ফুটবল এইটোও ভাল পাওঁ। কিন্তু আজিকালি এনেকুৱা হ'ল, নিজৰ প্ৰিয় বুলি একো বস্তু নাথাকা হ'ল। আজিকালি বীৰ আৰু জিগিয়ে যিটো ভাল পায়, কাৰণ জিগিয়ে লেগ পিচ খাই বিৰাট ভাল পায়, গতিকে সিহঁতক দিয়াৰ মুৰ্গী এটা দুখন ঠেঙে থাকে। ইয়াত আমাৰ মানুহ বেছি কাৰণে চাৰিখন ঠেং হৈছেগৈ কিবাকে, গতিকে সিহঁতে ভাল পোৱা পিচকেইটা দিয়াৰ পিছত জি ৰয় আৰু আজিকালি সেইটোৱে ভাল লাগে। এয়া দিছোঁ মিঠাতে। বহুতে ভাবে মই সঁচাই ৰান্ধোনে নাই। আচল কথাটো হ'ল যে ৰান্ধিবলৈ খুব বেছি ভাল পাওঁ, যেতিয়াই সময় থাকে তেতিয়াই ৰান্ধো। আৰু এনেকুৱা নহয় যে ৰান্ধিলে একদম ৰাতিপুৱাৰ পৰা ৰাতিলৈকে ৰান্ধিয়ে থাকোঁ। আজি যেনেকৈ ধৰক এইখন মই ৰান্ধিছোঁ আৰু মোৰ ঘৰত যিসকলে সহায় কৰে তেওঁলোকে মাছৰ বৰ ধুনীয়া তৰকাৰী এখন বনাইছে, সেইখন ৰেডি হৈয়ে আছে চাগে, মই দেখাই আছোঁ ৰ'ব দেই। ইয়াৰ মাজতে এইখিনি তেলখিনি অকণমান কমাই দি মই এইটো দেখাইছোঁ। এইখন হ'ল মোৰ ঘৰ।
ঘৰৰ যিজনে সহায় কৰে তেওঁ ৰন্ধা মাছৰ দৰকাৰ। এইটো পানীলাও বিলাহী আৰু সৰু মাছ। এইটো খোৱাৰ সময়তে মাছ টুকুৰা দেখাম আৰু। এই মাছটোৰ আকৌ ইণ্টাৰেষ্টিং কাহিনী এটাও আছে। আমাৰ যিহেতু মানুহ বেছি গতিকে এনেকৈ ৰখা হয়। মাছৰ সিদ্ধাখন গাঁৱলৈ যাওঁতে মাছ কেইটামান মাৰিছিলোঁ মই। ইয়াতে ভিডিঅ'টো এই ৰান্ধি থকাৰ মাজতে ভিডিঅ'টো লগাই দিম যে মাছকেইটা কেনেকৈ মৰা হৈছিলে আৰু লৈ আহিছিলোঁ কেনেকৈ। কিন্তু মাছকেইটা এটাই দিগদাৰী হ'ল যে ৰখাৰ পৰা আহোঁতে আহোঁতে অকণমান পেটটো লৰিলে। গতিকে মাছৰ পেট বুলি বস্তু নাই, ৰাজহাড় আছে, মানে কাঁইটডাল, মূৰটো আছে, ফিচা টুকুৰা আছে। এতিয়া প্ৰথমতে তেলত দিম শুকান জলকীয়া। শুকান জলকীয়া দিলোঁ, তাত দি দিম লগে লগে। ইয়াত দি দিছোঁ পিঁয়াজ। পিঁয়াজ মই প্ৰায় 4টামান লৈছিলোঁ। পিঁয়াজখিনি কাটোতেও চকুত ধৰিছে, এতিয়া অকল দিওঁতেও চকুত ধৰিছে পাই। পিঁয়াজকেইটা পূৰা কাঢ়া। এতিয়া ইয়াত দি দিওঁ চিকেনখিনি। যিহেতু লোকেল চিকেন হ'বলৈ অকণমান সময় লাগিব, গতিকে প্ৰথমতে মাংসখিনি দি দিছোঁ। পচলা আমি এনেও কেৱল মাত্ৰ দালি দিও খাওঁ, কিন্তু আজি যিহেতু বিৰি জেগি ঘৰত আছে সিহঁতক অকণমান স্পেচিয়েলকৈ বনাই খাম, লগতে ঔষধি গুণখিনিও যাতে সকলোৰে থাকে। এয়া দি দিছোঁ তিয়াই থোৱা মচুৰ দালি কেইটামান। চব দিছোঁ আৰু। ইয়াতে এতিয়া দিম মচলা। মচলা প্ৰথমতে দি দিওঁ অকণমান হালধি গুড়ি। আদা নহৰু দিব পাহৰিছিলোঁ। আদা নহৰু চামুচ নাই, এনেকৈ দিছোঁ আৰু সেই ঢালি। মই আদা নহৰু অকণমান বেছিকৈ দিওঁ। নিদিলোঁ আদা নহৰু। এই ভিডিঅ' কৰি থাকিলে মাজে মাজে কিবা এটামান ৰৈয়ে যায়। এয়া দিছোঁ জিৰা গুড়ি। অকণমান চিকেন মছলা দি দিওঁ। চিকেন মছলাটো নিদিলেও হয়। মই সাধাৰণতে ঘৰত যেতিয়া ৰান্ধোঁ তেতিয়া চিকেন মছলাটো নিদিওঁ। আজি আপোনালোকক দেখুৱাইছোঁ, অকণমান দেখাব লাগে ন, জানো টেষ্টি হ'ব। যদি কেনেবাকৈ মই কোৱাখিনি দি আকৌ টেষ্টটো নহয় সেইটো দুখ লাগিলে। গতিকে মছলা দি দিছোঁ। আপোনালোকে চিকেন মছলাটো ইচ্ছা কৰিলে নিদিবও পাৰে। অকণমান লৰাই দিওঁ। এয়া আহি গ'ল সোৱাদ অনুসাৰে নিমখ। যিসকলে খুব ভাল ভালকৈ ৰান্ধে তেওঁলোকে যে কয় যে সোৱাদ অনুসাৰে নিমখ। মই অকণমান কমাই দি থৈছোঁ। নিমখটো দিলে মাংসৰ পানীও ওলাব আৰু যদি পাছত কাৰোবাক বেছিকৈ লাগে জোখটো চাই পেলাই নিমখটো দিও দিব পাৰিম। বেলেগ ঢাকনি বিচাৰি পোৱা নাই। মাছৰ যিখন ঢাকনি আছিলে মাছৰ তেল চেল লাগিয়ে আছে, সেইখনকে আনি মাৰি দিছোঁ আৰু। অমিতা যে মই অথনি কৈছিলোঁ যে ডাঙৰ ডাঙৰকৈ কাটা নাছিলোঁ, সৰু সৰুকৈ কাটিলোঁ এইখিনি পকাখিনি। ইয়াৰ গোটেইখিনি নিদিওঁ মই। গতিকে এতিয়া কেঁচা অমিতা অকণমানো থৈ দিছোঁ। কেঁচা কেইটুকুৰামান ইয়াতে দি দিওঁ। কেঁচা অমিতা আৰু পচলাখিনি অকণমান ভাজিলোঁ। পকাটোৰ অকণমান মাত্ৰ মিঠা মিঠা হ'বলৈ দিম। সেইটো অপশ্যনেল, আপোনালোকে ইচ্ছা কৰিলে দিবও পাৰে নিদিবও পাৰে। কেতিয়াবা মই ৰঙালাও দি দিওঁ। এইটো কাৰণে আচলতে ইয়াত সোৱাদত কি কি বস্তুৰ গুণ আছে সেইটো চাই পেলাই মই যিকোনো পাচলি দি দিওঁ। জুইটো অকণমান কমাই দিছোঁ।
আর অকমান হব এনেকৈ ভিজি বলে দি রাধিকা অম্বানী ও বাসা রাধিকা অম্বানী জনী ওয়েডিং এনেকৈ আছিলে ঠিকে এটো রাধিকা অম্বানী এনেকৈ এনেকৈ সুসরি গৈছিলে না কাপোৰ খান এই জনী তো সঁচাকে একে দেখিছে আর হেন্দ্রটো কোনে দিলে তাই মই কিলো স্কেচ মমা স্কেচ পেন দি না ব্রাশ পেন দি বাহ বহুত ধুনিয়া আছে এই জনী মই জিগু হেকানে ভাল পাতে যে এনেকৈ যে ধুনিয়াকে পুতলালে খেলি থাকে ন ওল্ড ফেশন নিউটো কেনে কা নিউটো এটো দিগা আরে ইগন নি তো মুড় না থাকি বলো কাঠ মুড়টো কেনে থাকিব আরে তুমি শুনি নি তো না থাকিব ও দি আমার তো দিস মা তো দিস কাপড় তুমি নিজে পিনাইছা এখন তুমি লাগোরা এখন দিব তোমার এখন তোমার দুপাট্টা এখন তোমার এখন তোমার সব তাই গি দিলা বা বহুত ধুনীয়া হৈছে তোমাৰ ঘৰ কিটা আগত এনেকৈ ষ্টাইল কৰি থৈ দিৰ বাটা এখন এনেকৈ সুসুৰি সুসুৰি গৈ থাকিব ন প্ৰি ৱেডিং ধুনীয়া লাগিছে আজি আমি দুইজনী একে একে মিলাই পিন্ধি আছে ন আমি আমাৰ যে দুইজনী যে মিলা মিলা ফ্ৰেম আছে কি আমি চুলি বান্ধি আছে একে একে জিগি কেন মানে পিছত মুটকে দিঘলি হ'ব চুলি পাই দেখা দেখাই দেখাই দে অ বা আজি ৰাতিপুৱা আচুৰাই নহ'লে ধৰা ধৰি আছৰি বৈ থাকিলে মই অকণ পিছত আছৰি দিম দেমা এতিয়া শুনাচোন আজি মই কি বনাইছো গেছ কৰা পিজ্জা পাস্তা পিজ্জা পাস্তা কৰিলে যা অপৰহি পাবা আজি নহয় আজি কি কি বনাইছো চিকেন চিকেনৰ লগত কি দিছো ৰাইচ হেই ঢোকলা আজি একদম বেলেগ এটা ৰেচিপি আমি সবে খাম দেই এতিয়া ৰব ৰব মই চিকেন বহাই থৈ আহিছিলোঁ আইঅ সিজিলে চাগে আহি আছো তুমি খেলি থাকা आधा कप पानी तो दी दिसु चिकेन किनी 80% होले आरो জুল বেছি নালাগে গতিকে এইখিনি অকণমান চিকেনো তেতিয়ালৈকে গোটেইখিনি মিল ঢাকোনখন আকৌ মাৰি অকণমান ভিজিবলৈ দিওঁ আজি আমাৰ থালখনত আছে সিজোৱা ভেন্দি শাকৰ ভাজি এটুকুৰা নেমু মটৰ ফুলকবি আৰু আলু ভাজি সৰু মাছৰ ভাজি মাংস আৰু এয়া গা নথকা মাছৰ টেঙা তৰকাৰী মোৰ অকণমান ডাঙৰ অকণমান ডাঙৰ কিন্তু কথা এটা আছে এইটো যে ফিচাটো এনেকুৱা হোৱা মই যিটো ভিডিঅ' কৈছিলোঁ যে দেখুৱাইছিলোঁ যে কেনেকৈ মাৰিলোঁ গুৱাহাটী আহালৈকে মাছকেইটা অকণমান লৰিলে লৰিলেও কিন্তু টেষ্টটো লৰা মাছৰ টেষ্টটো মই সিমান বেয়া নাপাওঁ আৰু বীৰৰ এতিয়া সি খেলিব যাব লাগে মুখখন অকণ ফুলাই আছে গতিকে খেলা কাপোৰ চাপোৰ পিন্ধি আছে তাৰ মতে খেলাৰ আগতে ভাত খালে দিগদাৰী এতিয়া সি ভাত খাবনে খেলিবনে গতিকে মুখখন ফুলোৱা বীৰ দেখিবলৈ এনেকুৱা দেখি এইটো দেখাই দিলে হ'ল যে মুখ ফুলোৱা বীৰ কেনেকুৱা দেখি আমি এতিয়া ভাত সাজ খাওঁ ধুনীয়াকৈ আৰু জিগিমা জিগিমা কি খাবা তুমি প্ৰথম চিকেন লেগ পিচ বা অকণ লাহেকে লাহেকে গৰম আছে গৰম এনেকৈ পৰিয়ালৰ লগত একেলগে খোৱা ভাত খাওঁ কিন্তু টেষ্টটো বেলেগ এই ভেন্দিটো যে এইটো সিজোৱা ভেন্দি নিজৰ বাৰীৰ আৰু তাতে একদম কোমলীয়া কোমলীয়া বীৰা অকণমান খোৱা লাহেকৈ তাৰপিছত খেলিবা
पा दी दीदी साधारण निजे हाथ भात खाए कि स्पेशल मरम लगे न मासर जुल रहा इहतर कारण मोर हाथ देखी से नख एकदम गुड़ी चपा कटि थी शूटिंग जी नख देखे गुटेबी लगे ला नख मैं एबारते लगे खुली दी पारि खेल जाए तुम खा दिया तुम निजे खा दिया हाँ बाल सवाल जदि आपोनालके एनेकुआ घरुआ आरु खुआई अंधार भिडिओ चाब खोजे तेनेहले कमेन्टत जनाबो आरु आपोनालके ए रेसिपिटो रांधिले इन्स्टाग्रामत मु टेग आरु मेन्शन करिबो मोर सागे इन्स्टाग्रामर पेजटो जानेई।